মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মই মোৰ ইউটিউব চেনেল ষ্টুডেন্টছ কুইন এছামলৈকে স্বাগতম জনাইছো। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান নামৰ সমাজ বিজ্ঞানৰ যিখন কিতাপ তাৰে ৰাজনীতি পাৰ্টটোৰ এটি গুৰুত্বপূৰ্ণ চেপ্টাৰ ভাৰতীয় গণতন্ত্ৰ তাৰ কিছু শৰ্ট কুৱেশ্যন তোমালোকৰ আলোচনা কৰিম। এই ৰাজনীতি নামৰ যিটো মানে পাৰ্ট ৰাজনীতি পাৰ্টটোৰ এটি প্ৰথম চেপ্টাৰটো হৈছে ভাৰতীয় গণতন্ত্ৰ আৰু এই ভাৰতীয় গণতন্ত্ৰৰ বিষয়ে লগত জড়িত কিছু শৰ্ট কুৱেশ্যন তোমালোকৰ লগত আলোচনা কৰিম। আমি জানো এই চেপ্টাৰটোৰ পৰা টোটাল কিমান নম্বৰ আহিব 5 নম্বৰ আহিব, কিমান নম্বৰ 3 নম্বৰীয়া এটা 1 নম্বৰীয়া এটা আৰু 1 নম্বৰীয়া এটা সৰ্বমুঠ 5 নম্বৰ প্ৰশ্ন আহিব। এই 5 নম্বৰ প্ৰশ্নৰ কাৰণে যি MCQ বা শর্ট কুৱেশ্যন এই 2 নম্বৰ যি প্ৰশ্ন আহিব তাৰ কাৰণে MCQ বা শর্ট কুৱেশ্যন আমি এখিনি চাব লাগিব আৰু এই MCQ শর্ট কুৱেশ্যনৰ কাৰণে মই ইয়াৰ পৰা MCQ বিলাক বাছি উলাইছো আৰু VSA ভেৰি শর্ট এনসাৰ বিলাক মই বাছি উলাইছো। তোমালোকক মই MCQ খিনি আৰু ভেৰি শর্ট এনসাৰ খিনি এতিয়া তোমালোকক কৈ দিব কাৰণে চেষ্টা কৰিম। তোমালোকে ভিডিঅটো আগলৈকে ফৰৱাৰ্ড কৰিবা। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইম্পৰ্টেন্ট MCQ আমি তোমালোকক ইম্পৰ্টেন্ট MCQ খিনি দিবৰ কাৰণে চেষ্টা কৰিম। ইম্পৰ্টেন্ট MCQ ফৰ HSLC এণ্ড হাফ ইয়াৰলি এক্সামিনেশ্যন ইতিমধ্যে তোমালোকৰ হাফ ইয়াৰলি এক্সামিনেশ্যন হৈ গ'ল, গতিকে ইম্পৰ্টেন্ট MCQ ফৰ HSLC এক্সামিনেশ্যন আৰু এয়া হৈছে ৰাজনীতি বিজ্ঞানৰ ভাৰতীয় গণতন্ত্ৰ নামৰ যিটো অধ্যায় এইটো শ্ৰেণী কিমান 10ম শ্ৰেণীৰ কাৰণে তোমালোকৰ এইটো ইয়াৰ প্ৰথম প্ৰশ্নটো তোমালোকে চোৱা। প্ৰথম প্ৰশ্নটো কি আছে? প্ৰথম প্ৰশ্নটো হৈছে ইংলেণ্ডত কেতিয়া শ্ৰমিক দল শাসনলৈ আহে? 1947 চনত ভাৰতবৰ্ষ স্বাধীন হৈছিল। তাৰে আগত 1945 চনত যি ইলেকশ্যন অনুষ্ঠিত হৈছিল এই ইলেকশ্যনত ইংলেণ্ডত শ্ৰমিক দলৰ চৰকাৰে শাসনভাৰ গ্ৰহণ কৰিবৰ কাৰণে সক্ষম হৈছিল। 2 নম্বৰ প্ৰশ্নটো হৈছে ব্ৰিটিছ চৰকাৰে কিমান চনত কেবিনেট মিছন ভাৰতবৰ্ষলৈ পঠাইছিল? এইটো অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন, প্ৰায় মানে একদম অতি জৰুৰী প্ৰশ্ন। এইটো হৈছে 1946 তোমালোকৰ মুখতে থাকিব লাগিব। কেবিনেট মিছন বুলি কোৱাৰ লগে লগে 1946 আৰু এইফালে হৈছে মাৰ্চৰ মাহত। এইবাৰ ছমাহলীয়া পৰীক্ষাত তোমালোকৰ বহুতৰে এই প্ৰশ্নটো আহিছে, গতিকে এইটো তোমালোকে মন কৰি চাবা। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো হৈছে কেবিনেট মিছন কি হয়? 3 নম্বৰ যিটো প্ৰশ্ন এই প্ৰশ্নটো হৈছে তোমালোকৰ কেবিনেট মিছন কি হয়? এতিয়া 1946ত কেবিনেট মিছন তোমালোকৰ ভাৰতবৰ্ষলৈকে আহিছিল, এইটো তোমালোকে গম পোৱা। যে তাৰপিছত কেবিনেট মিছন কি হয় সেইটো তোমালোকে ক'ব লাগিব। কেবিনেট মিছন হৈছে ইংলেণ্ডৰ 3জনীয়া মন্ত্ৰীৰে গঠিত কি বুলি কৈছো কেবিনেট মিছন হৈছে কেবিনেট মিছন কি? প্ৰশ্নটো হৈছে তোমালোকৰ কেবিনেট মিছন কি? এটা উত্তৰটো হ'ল ইংলেণ্ডৰ 3জন কেবিনেট মন্ত্ৰীৰ দ্বাৰা গঠিত এটা গোট। 3জন মন্ত্ৰী শ্ৰমিক দলৰ 3জন মন্ত্ৰী ভাৰতবৰ্ষলৈকে পঠাইছিল, সেয়ে হৈছে কেবিনেট মিছন। 4 নম্বৰ প্ৰশ্নটো হৈছে সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া অনুষ্ঠিত হৈছিল? কেবিনেট মিছন অহাৰ পিছত তেওঁলোকে সংবিধানৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিছিল সংবিধান প্ৰস্তুত কৰাৰ কাৰণে, আৰু তাৰ প্ৰথম যিখন বৈঠক 1946ৰ 9 ডিচেম্বৰ তাৰিখে অনুষ্ঠিত হৈছিল। তেওঁলোকে মাৰ্চৰ মাহত আহিছিল আৰু ডিচেম্বৰ মাহত প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল। 5 নম্বৰ প্ৰশ্নটো চোৱা সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিল? এইবাৰ হাফ ইয়াৰলিত বহুত প্ৰায়বিলাক ডিষ্ট্ৰিক্টত এই প্ৰশ্নটো আহিছে। উত্তৰটো হৈছে ডক্টৰ সচিদানন্দ সিনহাই প্ৰথম বৈঠকখনত সভাপতিত্ব কৰিছিল। 6 নম্বৰ প্ৰশ্নটো হ'ল সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? আমাৰ যিখন সংবিধান সভা আছিল সংবিধান সভাৰ স্থায়ী সভাপতি এজন বেলেগ আছিল আৰু সংবিধান খচৰা সমিতিৰ সভাপতি বেলেগ। সংবিধান সভাৰ স্থায়ী সভাপতি হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। এইটো কিন্তু তোমালোকে উল্টা পাল্টা হয়, তোমালোকে মন কৰিবা। সংবিধান সভাৰ স্থায়ী সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি হৈছে ডক্টৰ ভীমৰাও আম্বেদকাৰ। 7 নম্বৰ প্ৰশ্নটো হৈছে সংবিধান প্ৰস্তুত কৰোঁতে সৰ্বমুঠ কেইখন বৈঠক বহিছিল? এইটো প্ৰশ্ন উত্তৰ হ'ব তোমালোকৰ কিমানখন 11খন বৈঠক বহিছিল। এখন দুখন বৈঠক নহয়, প্ৰায় 11খন বৈঠক বহিছিল আৰু 11খন বৈঠক বহাৰ পিছত তেওঁলোকে এটি সিদ্ধান্তত উপনীত হৈ এই সংবিধানখন প্ৰস্তুত কৰি উলিয়াইছিল। তাৰপিছত তোমালোকে চোৱা এই 8 নম্বৰ প্ৰশ্নটো তোমালোকে চাবৰ কাৰণে চেষ্টা কৰা। 8 নম্বৰ প্ৰশ্নটো কি হৈছে? 8 নম্বৰ প্ৰশ্নটো চোৱা। 8 নম্বৰ প্ৰশ্নটো আছে যে কি এই সংবিধান খচৰা সমিতি কেতিয়া গঠন কৰা হৈছিল? যিখন সংবিধান প্ৰস্তুত কৰিবৰ কাৰণে এখন খচৰা সমিতি প্ৰস্তুত কৰা হৈছিল
এই খচৰা সমিতিখন কেতিয়া মানে গঠন কৰা হৈছিল এইটো হৈছে তোমালোকৰ 8 নম্বৰ প্ৰশ্ন এইটো তোমালোকে চোৱা 1947 চনৰ 29 আগষ্ট তাৰিখে খচৰা সমিতিখন প্ৰস্তুত কৰা হৈছিল আৰু এইখন গৈ 1949 চনৰ 26 নৱেম্বৰ তাৰিখে শেষ হৈছিল আৰু 1950 চনৰ 26 জানুৱাৰী তাৰিখে এইখন কাৰ্যকৰী হৈছিল 9 নম্বৰ প্ৰশ্নটো চোৱা খচৰা সমিতিৰ অধ্যক্ষ কোন এই মই অলপ আগতে ক'লো খচৰা সমিতিৰ অধ্যক্ষ হৈছে ডক্টৰ ভীম ৰাও আম্বেদকাৰ আকৌ স্থায়ী সমিতিৰ মানে সভাপতি হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ তাৰপিছত তোমাৰ 10 নম্বৰ প্ৰশ্নটো চোৱা সংবিধানখন প্ৰস্তুত কৰি কেতিয়া সভাপতিৰ ওচৰত দাখিল কৰা হৈছিল 1949 চনৰ 26 নৱেম্বৰ তাৰিখে এইটো তোমালোকে ক'ব পৰা সংবিধানখন কেতিয়া গৃহীত হৈছিল সৰি মানে সংবিধান প্ৰস্তুত কৰি কেতিয়া মানে প্ৰস্তুত কৰি উলিওৱা হৈছিল মানে শেষ কেতিয়া হৈছিল শেষ হোৱাৰ পিছত ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ হাতত কেতিয়া অৰ্পণ কৰা হৈছিল এইটো হৈছে 1949 চনৰ 26 নৱেম্বৰ তাৰিখে 11 নম্বৰ প্ৰশ্নটো কেতিয়াৰ পৰা ভাৰতবৰ্ষৰ সংবিধানখন কাৰ্যকৰী হয় 1950 চনৰ 26 জানুৱাৰী তাৰিখে এখিনি 11 নম্বৰ প্ৰশ্নটো হ'ল তাৰপিছত তোমালোকৰ 12 নম্বৰ প্ৰশ্নটো চোৱা 12 নম্বৰ প্ৰশ্নটো কি আছে চোৱা 12 নম্বৰ প্ৰশ্নটো হ'ল তোমালোকৰ এই 1947 চনৰ 15 আগষ্ট তাৰিখৰ পৰা 1947 চনৰ এই চাবৰে তোমাক 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰী লৈকে 47 চনৰ 15 আগষ্টৰ পৰা 1926 চনৰ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কি আইন অনুসৰি চলিছিল ইয়াৰ আগৰ মই যেতিয়া অনুশীলনী শৰ্ট প্ৰশ্ন আলোচনা কৰিছিলো কৈছিলো যে কি আমাৰ 1935 চনত ইংলিছ চৰকাৰে ভাৰত চৰকাৰ আইন নামে এখন আইন প্ৰণয়ন কৰিছিল এই আইনখনৰ জৰিয়তে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ ব্যৱস্থাটো প্ৰৱৰ্তন হৈছিল মানে আংশিকভাৱে আৰু সেই আইন অনুসৰি কি চলিছিল এই 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈকে ভাৰতবৰ্ষখন চলিছিল তাৰ পিছত সংবিধান কাৰ্যকৰী হয় 13 নম্বৰ প্ৰশ্নটো চোৱা কিমান চনত কিমানতম সংশোধনৰ জৰিয়তে প্ৰস্তাৱত ধৰ্মনিৰপেক্ষ সমাজবাদী ঐক্য শব্দ সংযোজন কৰা হৈছিল আমাৰ এটো অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন আমাৰ এটি বিশেষ মানে সংশোধন হৈছিল 1976 ৰ 18 ডিসেম্বৰ তাৰিখে অৰ্থাৎ 1976 চনৰ 18 ডিসেম্বৰ তাৰিখে 42তম সংশোধনী হৈছিল আৰু 42তম সংশোধনীৰ জৰিয়তে ধৰ্মনিৰপেক্ষ সমাজবাদী ঐক্য এই শব্দ তিনিটা কি কৰা হৈছিল অন্তৰ্ভুক্ত কৰা হৈছিল তেতিয়া 14 নম্বৰ প্ৰশ্নটো চোৱা 14 নম্বৰ প্ৰশ্নটো কি আছে সংবিধান খচৰা সমিতিৰ সদস্যসকলৰ নাম লিখা 7 জন সদস্য আছিল তোমালোকে ইয়াতে চোৱা সংবিধানখন প্ৰস্তুত কৰি উলিয়াবৰ কাৰণে 7 জন সদস্য মানে সদস্যৰ এটা গঠিত এটি দল আছিল এই 7 জন সদস্য তোমালোকে চোৱা ডক্টৰ বি আৰ আম্বেদকাৰ ভীমৰাও আম্বেদকাৰ ডক্টৰ এন গোপালস্বামী আয়েঙ্গাৰ আলাদি কৃষ্ণস্বামী আয়াৰ কে এন মুন্সি সৈয়দ মোহাম্মদ সাদুল্লাহ এন মাধৱ ৰাও আৰু ডি পি খৈতান ইয়াৰে কিন্তু এই নম্বৰ যেটো আছে সৈয়দ মোহাম্মদ সাদুল্লাহ এটো তোমালোকৰ কাৰণে বেছি জৰুৰী কাৰণ অসমৰ পৰা এই সৈয়দ মোহাম্মদ সাদুল্লাহ কোৰ মানুহ আছিল অসমৰ মানুহ আছিল অসমৰ পৰা একমাত্ৰ সদস্য হৈছে সৈয়দ মোহাম্মদ সাদুল্লাহ গতিকে এটো তোমালোকৰ কাৰণে অতি জৰুৰী তাতে 15 নম্বৰ প্ৰশ্নটো হৈছে সাৰ্বভৌমত্ব মানে কি সাৰ্বভৌমত্ব মানে যে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা অৰ্থাৎ কোনো আৰ্থিক আৰু এই অৰ্থনৈতিকভাৱে হওক বা আন কোনো ক্ষেত্ৰতে হওক কোনো বিদেশী শক্তিৰ দ্বাৰা পৰিচালিত নহব অৰ্থাৎ সম্পূৰ্ণ স্বাধীন এই কোনো বিদেশী শক্তিৰ দ্বাৰা আৰ্থিকভাৱে পৰিচালিত নহব বা বাহ্যিকভাৱে পৰিচালিত নহব তাৰপিছত 16 নম্বৰ যেটো প্ৰশ্ন 16 নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা 16 নম্বৰ প্ৰশ্নটো হৈছে নেহেৰুৱে উত্থাপন কৰা প্ৰস্তাৱনাখন সংবিধানসভাই কেতিয়া গ্ৰহণ কৰে নেহেৰুৱে কেইটামান প্ৰস্তাৱনা নহয় কেইটামান প্ৰস্তাৱ দিছিল আৰু এই প্ৰস্তাৱ কেইটা মানে তেখেতে সংবিধান সভাক দিছিল আৰু যে এইখিনি কৰিবৰ কাৰণে কৰিলে ভাল হ'ব আৰু তেওঁ দিয়া প্ৰস্তাৱকেইটা 1947 চনৰ 22 জানুৱাৰী তাৰিখে কি কৰে সংবিধান সভাই গ্ৰহণ কৰে তাৰ এই ইয়াৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী পৰ্যায়ৰ সংবিধানখন বনোৱা হৈছিল 17 নম্বৰটো চোৱা যুক্তৰাষ্ট্ৰৰ ইংৰাজী পদশব্দ ফেডাৰেশনটো কোন ভাষাৰ শব্দ পৰা লোৱা হৈছে এটো লেটিন ভাষাৰ পৰা ফিউড এটা এস এটা ৰৈ গৈছে এফ ই ইউ ডি ইউ এস ফিউডাস শব্দৰ পৰা লোৱা হৈছে এস টো ৰৈ গৈছে যে কি তোমালোকে ক'ব লাগিব এই যুক্তৰাষ্ট্ৰৰ ইংৰাজী পদশব্দ কি ফেডাৰেশন এই ইংৰাজী পদশব্দ ফেডাৰেশন আৰু ফেডাৰেশন শব্দটো কৰ পৰা লোৱা হৈছে লেটিন শব্দ ফিউডাসৰ পৰা লোৱা হৈছে ইয়াৰ অৰ্থ কি অৰ্থাৎ ফেডাৰেশন শব্দটোৰ অৰ্থ কি ফেডাৰেশন শব্দটোৰ অৰ্থ হৈছে চুক্তি বা সন্ধি অৰ্থাৎ তোমালোকে ক'ব পাৰা যে কি যুক্তৰাষ্ট্ৰ শব্দটোৰ অৰ্থ কি যুক্তৰাষ্ট্ৰ শব্দটোৰ অৰ্থ হৈছে চুক্তি বা সন্ধি তাৰ পিছত যুক্তৰাষ্ট্ৰ মানে কি 19 নম্বৰ প্ৰশ্নটো
পাৰস্পৰিক সন্ধি অথবা চুক্তি দ্বাৰা সন্মিলিত হোৱা কিছু ৰাজ্যৰ গোট অথবা সমষ্টি ইয়াৰ ওপৰত পাইছিলো যে কি সন্ধি বা চুক্তি বুলি পাইছিলো গতে যুক্তৰাষ্ট্ৰ মানে হৈছে পাৰস্পৰিক সন্ধি অথবা চুক্তি দ্বাৰা সন্মিলিত হোৱা কিছুমান ৰাজ্য আমাৰ যেহেতু যুক্তৰাজ্যত ৰাজ্যৰ দ্বাৰা গঠিত আমাৰ ভাৰতবৰ্ষত ৰাজ্যসমূহক পূৰ্ণ স্বাধীনতা দিয়া হোৱা নাই কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাজ্যসমূহৰ পূৰ্ণ স্বাধীনতা আছে 20 নম্বৰ প্ৰশ্নটো হৈছে যুক্তৰাষ্ট্ৰ পদ্ধতিত ক'ত সৰ্বপ্ৰথম ব্যৱহাৰ হৈছিল এটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰক যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় তোমালোকে মন কৰিবা তাৰ পিছত আমি 21 নম্বৰ প্ৰশ্নটো লৈকে যাম 21 নম্বৰ প্ৰশ্নটো কি হয় তোমালোকে চোৱা 21 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ সংবিধানখন কোন দেশৰ সংবিধানৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে ভাৰতবৰ্ষৰ সংবিধানখন কানাডা যুক্তৰাষ্ট্ৰৰ সংবিধানৰ আৰ্হিত প্ৰস্তুত কৰা হৈছে যদিও এই যুক্তৰাষ্ট্ৰৰ মানে মেইন গৃহভূমি আমেৰিকা বুলি কোৱা হয় আমেৰিকা যেহেতু আমেৰিকাৰ যেহেতু যুক্তৰাষ্ট্ৰীয় আমেৰিকা যুক্তৰাষ্ট্ৰৰ সংবিধানখন যথেষ্ট জটিল হয় আৰু যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো যথেষ্ট জটিল হোৱাৰ কাৰণে ভাৰতবৰ্ষই অকমান সহজ কৰি কানাডাৰ পৰা কি লৈছে যুক্তৰাষ্ট্ৰৰ শাসন ব্যৱস্থা আৰ্হিটো লৈছে 22 নম্বৰ প্ৰশ্নটো হ'ল সংবিধানৰ কিমান নম্বৰ অনুচ্ছেদত ভাৰতবৰ্ষৰ এক ৰাজ্যসমূহ সংঘ বুলি কোৱা হৈছে 1 নম্বৰ অনুচ্ছেদ ভাৰতবৰ্ষৰ সংবিধানৰ যদি 1 নম্বৰ অনুচ্ছেদ এই অনুচ্ছেদত কোৱা হৈছে যে ভাৰতবৰ্ষখন এখন ৰাজ্যসমূহৰ সংঘ অৰ্থাৎ ভাৰতবৰ্ষৰ সংবিধানত কতো যুক্তৰাষ্ট্ৰ শব্দটো ব্যৱহাৰ নাই তাৰ পৰিৱৰ্তে 1 নম্বৰ অনুচ্ছেদত ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে অৰ্থাৎ ৰাজ্যসমূহৰ উমৈহতীয়া সমষ্টি 23 নম্বৰটো হৈছে সাকাৰিয়া আয়োগ কেতিয়া গঠন কৰা হৈছিল এই সাকাৰিয়া আয়োগ হৈছে যেতিয়া মানে পৰৱৰ্তী পৰ্যায়ত ভাৰতবৰ্ষ স্বাধীন হ'ল ভাৰতবৰ্ষৰ সংবিধান প্ৰস্তুত হ'ল হোৱাৰ পিছত যেতিয়া এই ভাৰতবৰ্ষৰ সংবিধানৰ ওপৰত বা যুক্তৰাষ্ট্ৰৰ ব্যৱস্থাটোৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিলে তেতিয়া 1983 চনত এই সাকাৰিয়া আয়োগ গঠন কৰা হৈছিল যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটো চোৱা চিতা কৰিবৰ বাবে তাৰ পিছত আমি 24 নম্বৰ প্ৰশ্নটো চাবৰ কাৰণে চেষ্টা কৰিম 24 নম্বৰ প্ৰশ্নটো চোৱা 24 নম্বৰ প্ৰশ্নটোত কি কৈছে তোমালোকে চোৱা ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰৰ নতুন ৰাজনীতি বিজ্ঞানৰ পণ্ডিতসকলে কি বুলি নামাকৰণ কৰিব বিচাৰিছে ভাৰতবৰ্ষখন যেহেতু এই এটা হেৰি নহয় মানে সম্পূৰ্ণ যুক্তৰাষ্ট্ৰ নহয় অৰ্ধ যুক্তৰাষ্ট্ৰ গতিকে বৰ্তমান যিসকল ৰাজনীতিবিদসকলে যুক্তৰাষ্ট্ৰৰ বৈশিষ্ট্যসমূহ চালি যাইছে ভাৰতবৰ্ষখনক সহযোগিতামূলক যুক্তৰাষ্ট্ৰ হিচাপে কি কৰিছে নামাকৰণ কৰিছে অৰ্থাৎ পূৰ্ণ এই অৰ্ধ কিছুমানে ভাৰতবৰ্ষৰ যিসকলে সংবিধান প্ৰণয়ন কৰিছিল তেওঁলোকে অৰ্ধ যুক্তৰাষ্ট্ৰ বুলি কৈছিল আৰু পৰৱৰ্তী পৰ্যায়ত ৰাজনীতিবিদসকলে ভাৰতবৰ্ষৰ যেহেতু ৰাজ্য আৰু কেন্দ্ৰৰ মাজত এটা সহযোগিতাত যুক্তৰাষ্ট্ৰ গঢ়ি উঠিছে সেইকাৰণে ইয়াক কি বুলি কৈছে সহযোগিতামূলক যুক্তৰাষ্ট্ৰ বুলি কৈছে সংসদীয় 25 নম্বৰ প্ৰশ্নটো হ'ল সংসদীয় গণতন্ত্ৰ কি সংসদীয় গণতন্ত্ৰ হৈছে এনে এটা ব্যৱস্থা যি ব্যৱস্থাত জনপ্ৰতিনিধি গঠিত এটা সংস্থাৰ ওপৰত অৰ্পণ কৰা হয় অৰ্থাৎ তোমালোকে ভালকে কৈ দিছো চোৱা সংসদীয় গণতন্ত্ৰ জনপ্ৰতিনিধিৰে গঠিত এটা সংস্থাৰ ওপৰত শাসনৰ সৰ্বোচ্চ ক্ষমতা অৰ্পণ কৰা হয় অৰ্থাৎ আমি যাক বাছনি কৰিম এই বাছনি কৰা ব্যক্তিসকলে কি কৰিব এই শাসনৰ সৰ্বোচ্চ ক্ষমতা অৰ্পণ কৰা হ'ব আৰু তাৰ পৰা তেওঁলোকে কি কৰিব তেওঁলোকে মানে ৰাষ্ট্ৰখন শাসন কৰিব অৰ্থাৎ আমি বাছি দিয়া প্ৰতিনিধিৰ দ্বাৰা ৰাষ্ট্ৰখন পৰিচালিত হ'ব 26 নম্বৰ প্ৰশ্নটো চোৱা জনপ্ৰতিনিধিয়ে গঠিত সংস্থাক আমেৰিকা যুক্তৰাষ্ট্ৰত কি বুলি কয় আমেৰিকাত এইটো কোৱা হয় কংগ্ৰেছ অৰ্থাৎ আমাৰ যি সংসদ আছে সংসদ ভৱন আছে সেই সাংসদ আছে সংসদ দিল্লীত যি সংসদ আছে সেই সংসদক আমেৰিকা যুক্তৰাষ্ট্ৰত কি বুলি কোৱা হয় কংগ্ৰেছ বুলি কোৱা হয় 27 নম্বৰ প্ৰশ্নটো চোৱা জনপ্ৰতিনিধিতে গঠিত সংস্থাক ইংলেণ্ড আৰু ভাৰতবৰ্ষক কি বুলি কোৱা হয় ইংলেণ্ড আৰু ভাৰতবৰ্ষক কি বুলি কোৱা হয় সংসদ বুলি কোৱা হয় আৰু সংসদত যিসকল বাছনি হৈ যায় সেইসকলক কি বোলা হয় সেইসকলক বোলা হয় সাংসদ যিসকল আমি বাছনি কৰি পঠাও সেইসকল সাংসদ আৰু তেওঁলোক য'ত বহি আইন প্ৰণয়ন কৰে সেয়া হৈছে সংসদ 28 নম্বৰ প্ৰশ্নটো চোৱা ভাৰতবৰ্ষৰ সংসদ কেইখন বানানটো ভুল হৈছে এই সদনৰ দ্বাৰা গঠিত আৰু কি কি দুখন সদন আছে এখন হৈছে লোকসভা আৰু আনজন হৈছে ৰাজ্যসভা লোকসভাক বোলা হয় এই নিম্ন সদন তোমালোকে কেতিয়াবা আহিব পাৰে নিম্ন সদন আৰু ৰাজ্যসভাক বোলা হয় উচ্চ সদন গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক 28টি প্ৰশ্ন দিলো তোমালোকে নিশ্চয় এই প্ৰশ্নকেইটি দ্বাৰা উপকৃত হ'বা আৰু তোমাৰ দৃষ্টিত যদি এই প্ৰশ্নকেইটি ভাল হৈছে আৰু ভিডিঅ'টো ইনফৰ্মেটিভ হৈছে তুমি লগৰ আন বন্ধু বান্ধৱীৰ লগকে তোমালোকে কি কৰিবা ভিডিঅ'টো ফৰৱাৰ্ড কৰিবা হ'ব আজিলৈকে ইমানতে সামৰিছো ধন্যবাদ